हेलो व्यूअर्स আজি मोर काकत এখন খবর আই পড়িছে আজি অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তেখেতে আজি উপস্থিত হৈছে কৰিমগঞ্জত তাত উপস্থিত হৈ যিমান ৰিলিফ ক্যাম্প আছিলে তেখেতে আজি ৰিলিফ ক্যাম্পত গৈ পেলাই তাৰ পিছত যেটো সংবাদমেলত তেখেতে উপস্থিত হৈছিল হোৱাৰ পিছত তেখেতে কি ঘোষণা কৰিলে আজি কৰিমগঞ্জত আহক আপোনালোকে এতিয়া দেখক এশিয়াৰ দ্বিতীয় বৃহত্তম বিল হিচাপে আপুনি কোনো বেলেগ চিন্তাধাৰা কৰিছে নেকি ইয়াৰ পৰা আমাৰ দুইটা ফালে দুইটা নদীত সুইচ গেট হৈ গলে পানীটো সদায় থাকিব পাৰিব গতিকে সেইটো এটা আমাৰো এটা প্ৰজেক্টৰ কাম চলি আছে এতিয়া এসেসমেন্ট চলি আছে যাতে ফিচাৰিও চলিব পাৰে আৰু এতিয়াতো আমাৰ ইয়াতে কোৱামতে কৰিমগঞ্জ সমষ্টিত 3,90,000 মানুহ এফেক্টেড হৈছে সমগ্ৰ অসমত নিয়াৰ এবাউট 1 crore মানুহ এফেক্টেড হ'ব 1/3 অফ দ্য পপুলেশ্যন যাক যেনেকৈ পাৰোঁ আমি সহায় কৰিম বানৰ সময়ত দেখা যায় মানে কৰিমগঞ্জ বা বৰাকবেলি কাট অফ হৈ যায় যিহেতু মেঘালয়ৰ সৈতে আছে ৰেল যোগাযোগ হৈছে এইবাৰ মেক্সিমাম এয়াৰ ড্ৰপিং কৰা হৈছে কাট অফ হ'ব দিয়া নাই ক্লাৰিয়েটৰ ডিচিৰ লগত আমি ডেইলি টাচত আছিলোঁ যাতে ইয়াত বস্তু থাকে সেকেন্ড হাফলঙৰ পৰা শিলচৰলৈকে ৰেলটো কালিৰ পৰা আৰম্ভ হৈছে গতিকে আমি ৰেলৰ লগত কথা পাতিছোঁ যে নদীৰ কাষেদি পাহাৰৰ কাষেদি ৰেল লাইনটো নকৰি টানেল বনাই ৰেল লাইনটো নতুনকৈ ৰিডিজাইন কৰিব পাৰি নেকি আজি মোক কৈছে ডিচিয়ে যে অকণমান আমাৰ যিটো কালভাৰ্ট এটা আছিল পৰি গৈছে মই এতিয়াই ইঞ্জিনিয়াৰক কৈ দিম যাতে লগে লগে কৰিমগঞ্জ টাউনৰ আগততো ৱাটাৰ ছাপ্লাই প্ৰজেক্ট আমি আহি কৰিছিলোঁ না চ' বহুত দিন হ'ল মোৰ মনত আছে 10 years বেক চ' এতিয়া চাই ল'ম তাক ষ্ট্ৰেংথেন কৰি এবাৰ আমি ষ্ট্ৰেংথেন কৰি ল'ম আৰু বান পৰিস্থিতিৰ মাজত চৰকাৰে বহুখিনি কৰিছে ইয়াৰ ৰাজ্যে স্বীকাৰ কৰিছে যিহেতু আমি গ্ৰাউণ্ড জিৰোৰ পৰা গৈ বাতৰি সংগ্ৰহ কৰোঁ কিন্তু বহু ক্ষেত্ৰত দেখিবলৈ পোৱা গৈছে জিলা প্ৰশাসন বিশেষকৈ বৰাক উপত্যকাত জিলা প্ৰশাসনৰ ওপৰত ৰাইজ যথেষ্ট অসন্তুষ্ট চাওক প্ৰথম যেতিয়া 2-3 দিন পানী হৈছেতো জিলা প্ৰশাসন যাব পৰা নাই মানুহৰ খং আছে কিন্তু এতিয়া মই ডেইলি ভিডিঅ' কনফাৰেন্স কৰি আছোঁ যে মানুহৰ মাজত যাতে প্ৰশাসন যায় মানুহক সহায় কৰে কোনো যাতে এপিডেমিক আউটব্ৰেক নহয় আৰু মানুহক যাতে আমি ভাল কৰি ঘৰত লৈ যাব পাৰোঁ এতিয়াতো যিমানখিনি মোৰ পৰা ৰিপৰ্ট আছে মেক্সিমাম এৰিয়া কাভাৰেজ হৈছে বুলি কৈছে কিন্তু এতিয়া গৈ মই শিলচৰত থাকিম তেতিয়া মই পিছবেলা শিলচৰত মই এটা ৰিভিউ ল'ম যে আৰু যদি কিবা কৰিব বাকী আছে আমি কৰি ল'ম থ্যাংক ইউ রাস্তাঘাটটা ওই আবার ইমপ্রুভ করতে হবে রাস্তাঘাট এম্বেকমেন্ট ওইগুলা করতে হবে আবার আসবো করিমগঞ্জ তো আমার নিজের বাড়ির মতন আবার আসবো নাই সনবিলটো মই আগতো আহিছো